আপোনাৰ ইউটিউব চেনেলটো যদি এতিয়ালৈকে মনিটাইজ হোৱা নাই তেতিয়াহ'লে আপোনালোকে ইউটিউবৰ অল্টাৰনেটিভ অটোফিলেট আপোনালোকে এটা চেনেল বনাই পেলাই নিজৰ চেনেলটো মনিটাইজ কৰিবলৈ পাৰিব। সো অটোফিলেট আপোনালোকে কেনেকৈ চেনেল মনিটাইজ কৰিব বা চেনেল কেনেদৰে আপোনালোকে বনাব ফাৰ্ষ্ট টাইম। সো আজি ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক সকলোবোৰ ডিটেইলছ শ্বেয়াৰ কৰিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব। অটোপ্লে হৈছে ইউটিউবৰ নিচিনা অল্টাৰনেটিভ এপ্লিকেশ্যন। এইটো আমাৰ ইণ্ডিয়ান এপ্লিকেশ্যন হয়। ইউটিউবত যেনেদৰে আপোনালোকে ভিডিঅ' চাব পাৰে, অটোপ্লেৰ জৰিয়তে আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। আৰু ইয়াত যদি আপোনালোকে এটা চেনেল বনাই পেলাই নিজৰ ভিডিঅ'সমূহ আপলোড কৰে তেতিয়াহ'লে আপোনালোকে ইউটিউবৰ দৰে আপোনালোকে ইয়াত টকা ইনকাম কৰিবলৈ পাৰিব। সো প্ৰথমতে অটোপ্লে এপ্লিকেশ্যনটো ডাউনলোড কৰিব লাগিব। অটোপ্লে এপ্লিকেশ্যনটো ডাউনলোড কৰিবলৈ প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব। প্লে ষ্ট'ৰ অ'পেন কৰাৰ পিছত ইয়াত আপোনালোকে চাৰ্চ কৰিব অটোপ্লে। অটোপ্লে সাৰ্চ কৰাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাব অটোপ্লে ভাইৰেল ভিডিঅ' ব্লগছ বুলি দেখা পাব। ইয়াত অলৰেডি মই ইনষ্টল কৰি দেখিছোঁ। সো আপোনালোকে ইয়াত ইনষ্টল কৰি ল'ব। মই ইনষ্টল হৈ আছে বাবে ইয়াত অ'পেন অপশ্যন আহিছে। সো অ'পেন কৰিলোঁ। অ'পেন কৰিলে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ ইউটিউবৰ দৰে ভিডিঅ'সমূহ ইয়াত শ্ব' কৰিব। আপোনালোকে ইয়াত আপোনালোকৰ নিজৰ চেনেল বনাই পেলাই ভিডিঅ'সমূহ আপলোড কৰিব পাৰিব। সো এতিয়া আপোনালোকে চেনেল কেনেকৈ বনাব, চেনেল বনাবলৈ ইয়াত আপোনালোকে 4টা ডট দেখা পাই আছে। সো এই 4টা ডটত ক্লিক কৰিব। 4টা ডটত ক্লিক কৰাৰ পিছত ইয়াত 2 নম্বৰ অপশ্যন দেখা পাই আছে চেনেল। সো চেনেলত ক্লিক কৰিব। চেনেলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে ক্ৰিয়েট চেনেল। সো ক্ৰিয়েট চেনেলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে চেনেল নেম। সো ইয়াত চেনেল নেমত আপোনালোকে নিজৰ ইচ্ছামতে নিজৰ চেনেলটোৰ নাম ইয়াত টাইপ কৰিব। মই ইয়াত XYZ বুলি লিখি ৰাখিছোঁ। ইয়াৰ পিছত আপোনালোকৰ নিজৰ চেনেলটোৰ নাম দিব, যিটো আপোনালোকে চেনেলৰ ডেছক্ৰিপশ্যন দিব বিচাৰে। সো ইয়াত আপোনালোকে ডেছক্ৰিপশ্যনটো লিখিব। ইয়াৰ পিছত আপোনালোকে নিজৰ চেনেলৰ কেটাগৰীটো দিব। সো চেনেলৰ কেটাগৰীটো কি হয়, মিউজিক হয়, এণ্টাৰটেইনমেণ্ট, ফুড, ডাই, এডুকেশ্যন, টেকন'লজি, যিটো কেটাগৰীত আপোনালোকৰ চেনেলটো হয় সেই কেটাগৰীটো ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব। মই এক্সাম্পল হিচাপে এডুকেশ্যনটো চিলেক্ট কৰিছোঁ। ইয়াৰ পিছত আপোনালোকৰ নিজৰ চেনেলৰ যিটো লগো হয় সেই লগোটো ইয়াত আপোনালোকে ছাবমিট কৰিব। সো মোৰ হাতত এতিয়া কোনো ধৰণৰ লগো নাই, মই ইয়াত ছাবমিট নকৰোঁ। ইয়াৰ পিছত দেখা পাইছে ক্ৰিয়েট নিউ চেনেল। সো ইয়াত ক্ৰিয়েট নিউ চেনেলত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে লগইন বুটাম। সো লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ নিজৰ জিমেইল একাউণ্টৰ পৰা আপোনালোকৰ নিজৰ আইডিটো লগইন কৰিব পাৰিব। সো চাইন ইন উইথ গুগলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ অপশ্যন আহিব। আৰু ইয়াত আপোনালোকে দেখা পাই আছে মাই চেনেল বুলি। সো মাই চেনেলত ক্লিক কৰিব। মাই চেনেলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চেনেলটো দেখুৱাব। সো অলৰেডি মই ইয়াত চেনেল বনাই ৰাখিছোঁ, সেইবাবে ইয়াত দেখা পাই আছে আপোনালোকে পিভি চেণ্টাৰ অল ইন ওৱান বুলি আহিছে। ইয়াত মোৰ অলৰেডি 4টা ফলোৱাৰ্ছ আছে। আৰু ইয়াত আপোনালোকে দেখা পাইছে 2 উইকছৰ আগত মই ইয়াত মোৰ নিজৰ চেনেলটো বনাই ৰাখিছোঁ। সো ইয়াত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ যিসমূহ ভিডিঅ' হয় ভিডিঅ'সমূহ ইয়াত আপোনালোকে দেখা পাব। সো এনেদৰে আপোনালোকে ভিডিঅ'সমূহ আপলোড কৰিব লাগিব। আৰু ভিডিঅ'সমূহ ইয়াত যিমানে আপলোড কৰিব, যিমানে ভিডিঅ'সমূহ চলিব, তাৰপিছত আপোনালোকে ইয়াত নিজৰ চেনেলটো মনিটাইজ কৰিব পাৰিব। চেনেলটো মনিটাইজ কৰিবলৈ ইউটিউবত যেনেদৰে 4 ঘণ্টা ৱাটচ টাইম আৰু 1000 ছাবস্ক্ৰাইবাৰৰ প্ৰয়োজন হয়, কিন্তু ইয়াত তেনেকুৱা কোনো নিয়ম নাই। ইয়াত আপোনালোকৰ মাত্ৰ 10-12টা ভিডিঅ' আপলোড কৰিব লাগিব আৰু সেই ভিডিঅ'সমূহ নিজৰ হ'ব লাগিব। যদি ভিডিঅ'সমূহ নিজৰ হয় তেতিয়াহ'লে অটোপ্লে টিমে আপোনালোকক ইমেইল কৰিব আৰু ইমেইলত আপোনালোকৰ যিসমূহ ডিটেইলছ হয় ডিটেইলছসমূহ বিচাৰিব, যেনে আধাৰ কাৰ্ড, পান কাৰ্ড, বেংক ডিটেইলছ। এই ডিটেইলছসমূহ ফিল কৰি পেলাই আপোনালোকে দিয়াৰ পিছতে আপোনালোকৰ চেনেলটো মনিটাইজ হৈ যাব। আৰু চেনেলটো মনিটাইজ হোৱাৰ পাছতে আপোনালোকৰ নিজৰ একাউণ্টত পইচাসমূহ লাভ কৰিব।